হেল্ল' ফ্ৰেণ্ডছ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল থ্ৰী ডি এডভাইচ মেথছৰ কেইটামান অতি প্ৰয়োজনীয় কুৱেশ্যন পুনৰ আপোনালোকৰ বাবে লৈ আহিছোঁ এনেধৰণৰ কুৱেশ্যন পৰীক্ষাত আহিব চ' দেৰি নকৰি মই মোৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ প্ৰথমতে এটা অতি সহজ কুৱেশ্যন লৈছোঁ এম বাই এনৰ মান ফ'ৰ বাই থ্ৰী হ'লে এই ৰাখিটোৰ মান কি হ'ব উলিয়াব লাগে আৰু অতি প্ৰয়োজনীয় হয় এনেধৰণৰ কুৱেশ্যন পৰীক্ষাত আহে এতিয়া এমৰ মান কিমান হয় এমৰ মান ফ'ৰ এনৰ মান কিমান হয় এনৰ মান থ্ৰী গতিকে এমৰ মান আৰু এনৰ মানটো এই ৰাখিটোত ভৰাই দিলেই আপোনালোকে ইয়াৰ আনচাৰটো উলিয়াব পাৰিব ইজুগেলটো কিমান হ'ব ফ'ৰ স্কোৱাৰ প্লাছ থ্ৰী স্কোৱাৰ ডিভাইডেড বাই ফ'ৰ স্কোৱাৰ মাইনাছ থ্ৰী স্কোৱাৰ আৰু ইয়াক কি কৰিব লাগিব হোল স্কোৱাৰ কৰিব লাগিব ইয়াৰ পিছতে ফ'ৰ স্কোৱাৰৰ মান কিমান ষোল্ল প্লাছ থ্ৰী স্কোৱাৰ মান কিমান নাইন ষোল্ল ন পঁচিছ আৰু তলত কিমান হ'ব ষোল্ল ন ষোল্লৰ পৰা ন গুচি গ'ল সাত আৰু ইয়াক কি কৰিব লাগিব হ'লস্কোৱাৰ কৰিব লাগিব ইজ ইকুৱেল টু পঁচিছ পঁচিছ কিমান ছশ পঁচিছ আৰু সাত সাত গুণ ঊনপঞ্চাছ ফৰ্টি নাইন এইটো হ'ব ইয়াৰ ৰাইট আনচাৰ আশা কৰোঁ আপোনালোকে ধুনীয়াকৈ বুজি পাইছে নেক্সট কুৱেশ্যন অতি সহজ কুৱেশ্যন আৰু প্ৰয়োজনীয় কুৱেশ্যন এ বাই থ্ৰী ইজ ইকুৱেল টু বি বাই ফ'ৰ ইজ ইকুৱেল টু চি বাই ছেভেন হ'লে ইয়াৰ মান কিমান হয় উলিয়াব লাগে কেনেকৈ কৰিব ইয়াতে এৰ মান টু থ্ৰী হ'ব বিৰ মান টু ফ'ৰ হ'ব চিৰ মান টু চেভেন হ'ব গতিকে এ বি চিৰ মানকেইটা এই ৰাখিটোত আপোনালোকে ভৰাই দিয়ক অতি সোনকালে ইয়াৰ উত্তৰ উলিয়াব পাৰিব ই যুগেলটো কিমান হয় এৰ মান কিমান হয় এৰ মান থ্ৰী প্লাছ বিৰ মান কিমান হয় ফ'ৰ প্লাছ চিমান কিমান হয় ছেভেন ডিভাইডেড বাই চি আছে চিৰ মান ছেভেন গতিকে ছেভেন হ'ব ই যুগেলটো কিমান হ'ব চাৰি তিনি সাত সাতে সাতে চৈধ্য ডিভাইডেড বাই ছেভেন ই যুগেলটো কিমান হ'ব টু হ'ব ইয়াৰ আনচাৰ অতি প্ৰয়োজনীয় অতি সহজ দহ ছেকেণ্ডৰ ভিতৰত এনেধৰণৰ কুৱেশ্যনবোৰ আহিলে সমাধান কৰিব পাৰিব